নমস্কাৰ চলিত বৰ্ষৰ ছাত্ৰ ছাত্ৰীৰ ইউনিফৰ্ম ল'বৰ বাবে যি গাইডলাইন প্ৰকাশ পাইছে সেয়া নিশ্চয় আপোনালোকৰ লগত ক্লাষ্টাৰ লেভেলত ব্লক একাউণ্টেণ্ট আৰু চি আৰ চি চিসকলে আলোচনা কৰিছে সেই গাইডলাইনখনৰ এ টু জেড বিশ্লেষণ আজি মই কৰিম এইবাৰ অতি সাৱধানেৰে গোটেই প্ৰক্ৰিয়াটো আমি সমাপ্ত কৰিব লাগিব সেই গতিকে আপোনালোকে নিশ্চয় আপোনালোকক একাউণ্টেণ্ট আৰু আপোনালোকৰ কনচাৰ্ণ চি আৰ চি চিয়ে বুজাই দিছে আৰু তেওঁলোকে যিদৰে বুজাইছে সেইদৰেই আগবাঢ়িব বা কিবা কনফিউজ হ'লে তেওঁলোকৰ লগত আলোচনা কৰি ল'ব তথাপিও গাইডলাইনখনত কি আছে আপোনালোকৰ সহজ হ'বৰ কাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ ভিডিঅ'টো শেহলৈকে চাব চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব এইখনেই হৈছে এলিমেণ্টেৰী লেভেলত দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ কাৰণে যি ইউনিফৰ্ম ঐক্য সাজ তাক ল'বৰ বাবে প্ৰকিউৰমেণ্টৰ আৰু ডিষ্ট্ৰিবিউচনৰ গাইডলাইন হয় আৰু ইয়াত উল্লেখ কৰিছে যে জেনেৰেল পইণ্টত দিছে যে প্ৰতিজন ছাত্ৰ বা ছাত্ৰীয়ে দুযোৰকৈ ভাল কোৱালিটীৰ ইউনিফৰ্ম পাব লাগিব আৰু দুযোৰৰ ভিতৰত এযোৰ হ'ব নৰ্মেল পেয়াৰ অৰ্থাৎ চাৰ্ট আৰু পেণ্ট নৰ্মেল চাৰ্ট আৰু পেণ্ট হ'ব আৰু তাৰ যি কালাৰ পেটাৰ্ণ স্পেচিফিকেশ্যন এইবিলাক গভৰ্ণমেণ্ট ন'টিফিকেশ্যন মতে হ'ব লাগিব আৰু সেইটো এন এক্সাৰ ওৱানত দিয়া আছে সেই বিষয়ে আমি চাম তাৰ আগতে দুই নম্বৰ পইণ্টটো চাই লওক ছেকেণ্ড পেয়াৰটো হ'ব এটা টি চাৰ্ট হ'ব উইথ কলাৰ কলাৰ থকা টি চাৰ্ট আৰু এটা আৰু ছোৱালীৰ কাৰণে হ'ব স্কাৰ্ট আৰু ল'ৰাৰ কাৰণে হ'ব হাফ পেণ্ট অৰ্থাৎ টি চাৰ্টটোৰ লগত টি চাৰ্টটো ল'ৰা ছোৱালী দুয়োটাইৰ কাৰণে হয় আৰু ছোৱালীৰ কাৰণে স্কাৰ্ট আহিব টি চাৰ্টৰ টি চাৰ্টৰ লগত আৰু ল'ৰাৰ কাৰণে হাফ পেণ্ট আহিব আৰু চিলড্ৰেন উইল ৱেৰ দ্য চেকেণ্ড পেয়াৰ অন ছেটাৰডে আৰু এই ছেকেণ্ড পেয়াৰ যোনটো থাকিব টি চাৰ্টৰ পেয়াৰ সেইটো শণীবোৰৰ হা সাজ পোছাক হয় আৰু স্কুল উইল চুজ দ্য কালাৰ অফ দ্য টি চাৰ্ট এণ্ড স্কাৰ্ট পেণ্ট আৰু ইয়াৰ কালাৰ আমি জেনেৰেলি য়েল্ল' টি চাৰ্ট থাকে আৰু ব্লুৱে পেণ্ট থাকে সেইটো স্কুলে চিলেক্ট কৰিব কিন্তু প্ৰথম যোনটো দিছে প্ৰথম পেয়াৰটো গভমেণ্ট ন'টিফিকেশ্যন মতে হ'ব আৰু সেইটো এনেক্সাৰ ওৱানত দিয়া আছে আৰু সেইমতে আমি চাব গ'লে এইখন হৈছে সেই ন'টিফিকেশ্যনখন আৰু ইয়াত আমাৰ দুযোৰ ইউনিফৰ্মৰ কথা কোৱা হৈছে কিন্তু তাৰ আমি এযোৰ দিম কাৰণ আৰু এযোৰ যিহেতু আমাৰ ছেকেণ্ড ইউনিফৰ্মটোৰ কথা এতিয়া টি চাৰ্টত আহি গৈছে ইয়াত আমি এটা চাৰ্ট আৰু পেণ্ট দিব লাগিব আৰু চাৰ্টটোৰ কালাৰ হ'ব গ্ৰে কালাৰ আৰু পেণ্টৰ কালাৰ হ'ব নেভি ব্লু পেণ্ট আৰু ছোৱালীৰ ক্ষেত্ৰত একেই গ্ৰে কালাৰ গ্ৰে' চাৰ্ট হ'ব আৰু নেভি ব্লু স্কাৰ্ট হ'ব আৰু ক্লাছ ছিক্স টু এইটৰ ক্ষেত্ৰত ল'ৰাৰ ক্ষেত্ৰত কালাৰ অফ দ্য ইউনিফৰ্ম কৈছে হোৱাইট চাৰ্ট আৰু নেভি ব্লু পেণ্ট আৰু ছোৱালীৰ ক্ষেত্ৰত কৈছে নেভি ব্লু কুৰ্তা হোৱাইট চেলোৱাৰ পাজজামা বা ডাৰ্ক ব্লু জেকেট উইথ ইনচাইড লাইনিং উইথ ফ্ৰণ্ট বাটন এটাছ এইদৰে আমি দিব লাগিব এইটো ইউনিফৰ্ম আমি দিয়ে আহিছোঁ আগৰ পৰা আমি এইখিনি কথা আমি নিশ্চয় ভালকৈ জানো আৰু মেইন গাইডলাইনখনত এতিয়া তিনি নম্বৰ পইণ্টটো যদি আমি চাওঁ তেতিয়াহ'লে ছশ টকা দিব ক্লাছ ওৱান টু এইটৰ কাৰণে দুযোৰ ইউনিফৰ্মৰ বাবে এইখিনিলৈকে আমাৰ ঠিকেই আছে ইয়াত এতিয়া দুই নম্বৰত প্ৰকিউৰমেণ্ট এণ্ড ডেলিভাৰী কেনেধৰণে ল'ব আৰু ডেলিভাৰী কেনেধৰণে দিব আৰু এই প্ৰকিউমেণ্ট আৰু ডেলিভাৰী পাৰ্চেছটোৱেই হওক বা ডিষ্ট্ৰিবিউচনেই হওক ডিচেণ্ট্ৰেলাইজ মেনাৰ এটাত এছ এম চি এছ এম ডি চিয়ে কৰিব লাগিব আৰু ইয়াত উল্লেখ কৰিছে যে ইট ইজ বি এন চিঅ'ৰ ডেট এছ এম চি এছ এম ডি চি ই ডেট অল চিলড্ৰেন গেট ইউনিফৰ্ম উইদিন ফিফটিন ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পোন্ধৰ ফেব্ৰুৱাৰীৰ ভিতৰত ইউনিফৰ্ম পাব লাগিব বুলি উল্লেখ কৰিছিলে আৰু যিহেতু পোন্ধৰ ফেব্ৰুৱাৰী আহি পালেই কাইলৈ পোন্ধৰ ফেব্ৰুৱাৰী গতিকে এই প্ৰচেছটো পোন্ধৰ ফেব্ৰুৱাৰীৰ ভিতৰত যাৰ সম্পূৰ্ণ হ'ব ভেৰি ৱেল এণ্ড গুড যাৰ সম্পূৰ্ণ হ'বলৈ পাৰি থকা নাই তেওঁলোকৰ কাৰণে ইয়াত অকণমান ব্যতিক্ৰম আহিছে এইটো এইখন হৈছে আঠ ফেব্ৰুৱাৰীত হোৱা ভি চি য'ত এ ডি চিসকল ডি অ' ডি এম চি ডি আই আই এছ বি এম চি সকলৰ লগত এ বি চি টো হৈছিলে তাত আপোনালোকে সাত নম্বৰ পইণ্টটো যদি চাই তেতিয়া দেখা পাব যে ইয়াত স্পষ্টকৈ উল্লেখ কৰিছে যে এণ্টায়াৰ প্ৰচেছ এণ্ড ডেলিভাৰী অফ স্কুল ইউনিফৰ্ম টু বি কমপ্লিটেড বাই টুৱেণ্টি এইট ফেব্ৰুৱাৰী অৰ্থাৎ আঠাইছ ফেব্ৰুৱাৰীৰ ভিতৰত যোনটো পোন্ধৰ ফেব্ৰুৱাৰী বুলি মেইন অৰ্ডাৰটোত উল্লেখ কৰিছিলে এতিয়া কিছু সময় বঢ়াই দিছে আঠাইছ ফেব্ৰুৱাৰীৰ ভিতৰত প্ৰতিজন ষ্টুডেণ্টে ইউনিফৰ্ম পাই পেলাই গোটেই প্ৰচেছটো ইউনিফৰ্মৰ যোনটো প্ৰচেছ গোটেই প্ৰচেছটো সম্পূৰ্ণ হ'ব লাগিব আৰু ইয়াত আপোনালোকে চাৰি নম্বৰ পইণ্টটো চাই যদি যে ইউনিফৰ্মৰ ডিজাইন প্ৰিপেয়াৰ অৰ্ডাৰ আৰু গোটেইখিনিৰ কাৰণে এছ এম চি এছ এম ডি চি মিটিং এটা হ'ব লাগিব এটা মিটিঙত এই গোটেইখিনি কথা আলোচনা কৰি লৈ পেলাই আগবাঢ়িব লাগিব আৰু প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ যোগ কাপোৰৰ যোগ তেওঁলোকৰ জোখটো লৈ পেলাই কাপোৰ চিলাব লাগিব যাতে ফিটিংটো ঠিকে থাকে হয় এইখিনি কথা আমি গোটেই গম গম পাৱে আগৰ পৰাই খালি আমি জোৰ মানে এইবাৰ এটা বস্তু নিশ্চিত কৰিব দিছে কাপোৰৰ কোৱালিটীৰ ওপৰত বহুত বেছি জোৰ দিছে আপোনালোকে নিশ্চয় গম পাইছে বা আমাৰ যি চলিত বাজেট অধিৱেশন হৈছিল তাতো বহুতবাৰ এই টপিকটোৰ বিষয়ে আলোচনা হৈছে গতিকে কাপোৰৰ কোৱালিটীৰ ক্ষেত্ৰত এইবাৰ কম্প্ৰমাইজ কৰিব নোৱাৰিব বুলি জনাইছে সেই ছশ টকাৰ ভিতৰত যিমান ভাল কাপোৰ দিব পাৰি সিমানখিনি ভাল কাপোৰৰ যোগান ধৰিব লাগিব গতিকে ইয়াৰ কাৰণে এটা কোৱালিটি কণ্ট্ৰল কমিটি স্কুল লেভেলতো বনাব লাগিব ডিষ্ট্ৰিক্ট লেভেল ব্লক লেভেল ষ্টেট লেভেলটো কমিটি থাকেই আৰু এই কমিটিটো বনোৱাত আৰু কমিটিটো সক্ৰিয় হ'ব লাগিব আৰু কমিটি কেনেকৈ বনাব লাগিব সেই কথাটো গাইডলাইনত উল্লেখ কৰিছে ইয়াত লিখিছে যে ইচ স্কুল কম্প্ৰাইজিং অফ এছ এম চি এছ এম ডি চি মেম্বাৰ তাত এছ এম চি আৰু এছ এম ডি চি মেম্বাৰ থাকিব এই কোৱালিটি কণ্ট্ৰ'ল কমিটিত কেইজন থাকিব সেই কথাটো ইয়াত স্পষ্টকৈ উল্লেখ কৰা নাই আপোনালোকৰ সুবিধামতে আপোনালোকে এছ এম চি এছ এম ডি চি মেম্বাৰ ৰাখিব টিচাৰ্ছ ৰাখিব তাতো উল্লেখ কৰা নাই কিমানজন টিচাৰ থাকিব লাগিব চ' আপোনালোকৰ সুবিধামতে দুজন বা টেটকেপেচিটি শিক্ষক এই কমিটিত ৰাখিব কিন্তু চিনিয়ৰ চিটিজেন অৰ্থাৎ জ্যেষ্ঠ নাগৰিক কেইজন ৰাখিব লাগিব লোকেলিটিৰ পৰা সেই অঞ্চলৰ জ্যেষ্ঠ নাগৰিক ৰাখিব লাগিব সেইটো স্পষ্টকৈ উল্লেখ কৰিছে তিনিজন জ্যেষ্ঠ নাগৰিক এই কমিটিত থাকিব লাগিব আৰু তেওঁলোকক কোনে চিলেক্ট কৰিব নমিনেট কৰিব এছ এম চিয়ে নমিনেট কৰিব আৰু কি কামৰ কাৰণে নমিনেট কৰিব কোটেশ্যন যিখিনি পাব সেইখিনি ইভালুৱেশ্যন কৰিবলৈ কোটেশ্যনখিনি চাইজ চিটি ঠিক ঠাক কৰিবলৈ আৰু কাপোৰৰ যোনটো চেম্পুল দিব সেই চেম্পুলটোৰ কোৱালিটি চেক কৰিব ক'টেশ্যনখিনি চেক কৰিব এই কমিটিয়ে আৰু তাৰ কোৱালিটি চেক কৰিব আৰু তাৰ ক্লথ ইউজ ফৰ ষ্টিচিং দ্য ইনফ শ্বুড বি ইনস্পেক্টেড এণ্ড এপ্ৰুভ বাই দ্য কোৱালিটি কণ্ট্ৰ'ল কমিটি আৰু তাৰপাছত যি কাপোৰৰ যোগান ধৰিব ভেণ্ডৰসকলে সেই কাপোৰৰ চিলনি আৰু কাপোৰটো কি কাপোৰ ব্যৱহাৰ কৰিছে গোটেই বস্তুখিনি ইনস্পেক্ট কৰিব তেওঁলোকে পৰ্যবেক্ষণ কৰিব আৰু এপ্ৰুভ কৰিব লাগিব আৰু এই স্কুল লেভেল কোৱালিটি কণ্ট্ৰ'ল কমিটিয়ে যদি প্ৰয়োজনবোধ কৰে তেতিয়াহ'লে তেওঁলোকে মেটাৰটো এই বিষয়বস্তুটো যে কাপোৰৰ কোৱালিটি বা চিলনী ঠিক হৈছে নে নাই হোৱা নাই হোৱা যদি তেতিয়াহ'লে তেওঁলোকে প্ৰয়োজনবোধ কৰিলে ব্লক লেভেল কমিটিলৈ পঠাব পাৰে কোৱা চেম্পুল দি পেলাই আৰু ব্লক লেভেল কমিটিয়ে তাক একজামিন কৰিব আৰু সিদ্ধান্ত গ্ৰহণ কৰিব পৰীক্ষা কৰি পেলাই সিদ্ধান্ত গ্ৰহণ কৰিব আৰু ব্লক লেভেল কমিটিয়ে যি সিদ্ধান্ত গ্ৰহণ কৰিব মানে এই কাপোৰ যি ভেন্দ্ৰাই যোগান ধৰিছে তাৰ কোৱালিটি যদি প্ৰব্লেম পায় কিবা তেতিয়াহ'লে স্কুল লেভেল কমিটিয়ে সেই চেম্পুল লৈ পেলাই ব্লক লেভেল কমিটিলৈ ফৰৱাৰ্ড কৰি দিব পাৰে আৰু ব্লক লেভেল কমিটিয়ে তাক একজামিন কৰি পৰীক্ষা নিৰীক্ষা কৰি যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্ত ফাইনেল হ'ব অৰ্থাৎ তেওঁলোকে কি কৰিব পাৰে সেই কাপোৰখিনি ঘূৰাই দিয়াৰ সিদ্ধান্ত ল'ব পাৰে বা সেই ভেন্দৰ যোন ভেণ্ডৰে গাইডলাইন ফ'ল' নকৰি পেলাই বা যি ধৰণৰ স্পেচিফিকেশ্যন গাইডলাইনত বান্ধি দিছিলে কাপোৰৰ সেইখিনি ফ'ল' নকৰাকে তেওঁলোকক ব্লেক লিষ্টেটো কৰিব পাৰে তাৰপাছত উল্লেখ কৰিছে কোৱালিটি কণ্ট্ৰল কমিটি ব্লক লেভেলত কোন কোন থাকিব সেইখিনি আমি চাই ল'ব পৰা মোৰ স্ক্ৰীণত দেখাই আছে গাই থকাৰ প্ৰয়োজন নাই কিন্তু এই ব্লক লেভেল কমিটীৰ কাম যদি চাই তেতিয়াহ'লে ইয়াত আপোনালোকে দেখা পাব যে এই কমিটীয়ে এ নম্বৰত দিছে চাক দ্য কমিটি উইল ভিজিট ইচ এণ্ড এভ্ৰি গভ প্ৰভিঞ্চিয়েল স্কুল অন দ্য ব্লক ফৰ কোৱালিটি চেক প্ৰতিখন বিদ্যালয়তে কোৱালিটি চেক কৰিব যাব সেইকাৰণে আমি সাৱধান হ'ব হৈছে যে আমাৰ অকণ এয়াৰ ধৰাৰ মাজতো যদি আমি চলিব খোজোঁ কিন্তু তেওঁলোকে প্ৰতিখন বিদ্যালয়তে আহি পেলাই কোৱালিটি চেক কৰিব লাগিব বুলি গাইডলাইনখনত উল্লেখ কৰি দিছে আৰু যদি তেওঁলোকে প্ৰয়োজনবোধ কৰে তেতিয়াহ'লে কিবা কোৱালিটিক ইছ্যু থাকে তেতিয়াহ'লে নেচেচেৰী একশ্যনৰ কাৰণে ডিষ্ট্ৰিক্ট লেভেল কমিটিলৈ মেটাৰটো পঠাই দিব পাৰে তাৰপিছত ডিষ্ট্ৰিক্ট লেভেল কমিটিত কোন কোন থাকিব সেইটো কথা উল্লেখ কৰিছে আৰু ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে ৰেণ্ডমলি ভিজিট কৰিব অৰ্থাৎ প্ৰতিখন বিদ্যালয়লৈ নাযায় তেওঁলোকে ৰেণ্ডমলি বিদ্যালয় চিলেক্ট কৰি পেলাই তেওঁলোকে বিদ্যালয়সমূহ ভিজিট কৰিব চাৰি নম্বৰ পইণ্টটো মন দিব চাৰি নম্বৰ পইণ্টটো খুবেই ইম্পৰ্টেণ্ট পইণ্ট যদিহে প্ৰেছক্ৰাইব যি স্পেচিফিকেশ্যন দি দিছে ইয়াত আপোনালোকে শেষৰ পিনে আহিলে দেখা পাব যে কিমান পলিষ্ট্ৰাৰ কাপোৰ কিমান কটনৰ পাৰ্চেণ্টেজ থাকিব লাগিব গোটেইখিনি দি থোৱা আছে সেইমতে যদি কাপোৰৰ যোগান নহয় তেতিয়াহ'লে সেই কাপোৰক ৰিজেক্ট কৰি দিব লাগিব মানে কাপোৰ আপুনি ভেন্দাৰ চিলেক্ট কৰিছে কাপোৰ ভেন্দাৰে যোগান ধৰিছে ধৰিছে যেতিয়া আমি এতিয়া ল'ৰা ছোৱালীক দিয়েই দিব লাগিব কথা নহয় যদিহে তাৰ কোৱালিটি কম্প্ৰমাইজ হৈছে কোৱালিটিৰ স্পেচিফিকেশ্যন প্ৰেছক্ৰাইপ যি আছিলে তাৰ লগত যদি মিলা নাই তেতিয়াহ'লে এই কাপোৰখিনি ৰিজেক্ট কৰিব লাগিব পাঁচ নম্বৰ পইণ্টটোত চাওক যে স্কুলৰ প্ৰেচিডেণ্টে এছ এম চি প্ৰেচিডেণ্ট আৰু মেম্বাৰ চেক্ৰেটেৰীয়ে ছাইন কৰি পেলাই চাৰ্টিফাই কৰিব লাগিব অৰ্থাৎ এইটো নিশ্চিত কৰিব লাগিব যে তেওঁলোকে স্পেচিফিকেশ্যন মতেই যি গাইডলাইনত উল্লেখ কৰিছে সেইমতে তেওঁলোকে ইউনিফৰ্ম পাইছে আৰু সেইটো ব্লক মিছনছ কৰ্ডিনেটৰ অৰ্থাৎ বি অ' চাৰলৈ দিব লাগিব চাৰ্টিফাই কৰি পেলাই আৰু বি অ' চাৰে চাৰ্টিফাই কৰিব কৰি পেলাই দিব লাগিব ডি এম চিলৈ আৰু এইদৰে এইদৰে চাৰ্টিফাই কৰি কৰি ওপৰলৈ গৈ থাকিব আৰু ন নম্বৰ পইণ্টটোত চাওক পে'মেণ্ট শ্বুড বি ৰিলিজ অনলি আফটাৰ কোৱালিটি চেক আপোনালোকে কাপোৰ পাব ভেন্দৰৰ পৰা পাই লৈ পেলাই তাৰ কোৱালিটি চেক কৰিব কোৱালিটি অ'কে পাব তেতিয়াহে আপোনালোকে পে'মেণ্ট কৰিব যোৱাবাৰ যেনেকৈ আগতীয়াকৈ পে'মেণ্ট কৰি দিয়া হৈছিলে কিবা কিবি চিটুৱেচনত পৰি পেলাই এইবাৰ সেই সেই ধৰণৰ নহয় কোৱালিটি চেক কৰাৰ পাছতহে আপোনালোকে পে'মেণ্ট কৰিব লাগিব আৰু এইবাৰ আৰু এটা কথা ইয়াত উল্লেখ কৰিছে দহ নম্বৰ পইণ্টটো আপোনালোকে চাব ফাইভ পাৰ্চেণ্ট মিনিমাম ডিপজিট এটা কৰিব লাগিব যিসকলে টেণ্ডাৰ পেলাব আৰু সেই ডিপজিটটো কণ্ট্ৰেকচুৱেল যিখিনি অব্লিগেশ্যন আছে মানে অৰ্থাৎ ভেণ্ডৰজনৰ যিখিনি বাধ্যবাধকতা আছে সেই গোটেইখিনি সম্পূৰ্ণ হোৱাৰ পাছত তেওঁলোকক সেই ফাইভ পাৰ্চেণ্টটো ৰিলিজ কৰি দিব লাগিব অৰ্থাৎ উভতাই দিব লাগিব আৰু মিছন ডাইৰেক্টৰ বা ডিষ্ট্ৰিক্ট কমিচনাৰে যিকোনো সময়তে ইউনিফৰ্মৰ কোৱালিটি টেষ্ট কৰিব পাৰিব আৰু তেওঁলোকে টেষ্ট কৰি যি ৰিজাল্ট দিব সেইটো ফাইনেল হ'ব আৰু তেনে ক্ষেত্ৰত যদিহে খেলি মেলি পায় তেতিয়াহ'লে ভেণ্ডৰসকলক বিৰুদ্ধে তেওঁলোকে একশ্যন ল'ব পাৰিব আৰু তেওঁলোকক থ্ৰী ইয়াৰ্চৰ কাৰণে ব্লেক লিষ্ট কৰিবও পাৰিব তাৰপিছত আহিছে পে'মেণ্ট এণ্ড মেইনটেনেন্স অফ ৰেকৰ্ড আৰু পে'মেণ্টটো কোনো কাৰণতে কেছ পে'মেণ্ট কৰিব নোৱাৰিব অকল বেংক ট্ৰেন্সফাৰহে আপোনালোকে কৰিব পাৰিব আৰু ইউনিফৰ্ম গ্ৰহ মানে লোৱা বা তেনে ইউনিফৰ্ম ৰিলেটেড কামৰ কাৰণে কোনো হেড টিচাৰে হওক বা কোনোবা শিক্ষকে স্কুলৰ পৰা যিকোনো মুহূৰ্তত ওলাই যাব নোৱাৰিব অৰ্থাৎ ইউনিফৰ্মৰ কামৰ কাৰণে ভেন্দ্ৰৰ ওচৰত গৈছোঁ টেণ্ডাৰ অমুকত গৈ আছোঁ তমুকটো কৰি আছোঁ এইবিলাক কথা কৈ পেলাই স্কুল সময়খিনিত তেওঁলোকে স্কুল ত্যাগ কৰিব নোৱাৰিব বুলি তিনি নম্বৰ পইণ্টত উল্লেখ কৰিছে আপোনালোকে চাব পাৰিব আৰু প্ৰপাৰ একাউণ্টিং আমাৰ এছ এম চি এছ এম ডি চি লেভেলত হ'ব লাগিব আৰু যিখিনি আনস্পেণ্ড কিবা পইচা যদি থাকি যায় সেইখিনি আমি উভতাই দিব লাগিব সমগ্ৰ শিক্ষা একাউণ্টেণ্টত একাউণ্টত আৰু ব্লক একাউণ্টেণ্টজন এই ক্ষেত্ৰত ৰেচপনচিবল হ'ব তেখেতে মনিটৰিং কৰিব লাগিব ছাপৰ্ট দিব লাগিব সকলো ৰেকৰ্ড পাতি মেইনটেইন কৰাৰ ক্ষেত্ৰত আৰু ফাইনেন্সিয়েল কথা বতৰাখিনিৰ ক্ষেত্ৰত যেনেধৰণে আগতে কৰি আহিছিল তেনেদৰে ব্লক একাউণ্টেণ্টসকল ইয়াৰ কাৰণে ৰেচপঞ্চিবল হয় আৰু আৰু প্ৰতিটো লেভেলত যি ৰেকৰ্ড পাতি ৰাখিব লাগে সেইখিনি ঠিকে ঠাকে ৰাখিব লাগিব যাতে অডিটৰ সময়ত আমি সেইখিনি শ্ব' কৰিব পাৰোঁ আৰু ইয়াত আঠ নম্বৰ পইণ্টটো স্পষ্টকৈ উল্লেখ কৰিছে যে ইউটিলাইজেচন চাৰ্টিফিকেট যোনটো আমি দিব লাগিব ব্লক একাউণ্টেণ্টৰ হাতত এছ এম চি এছ এম ডি চে দিব লাগিব সেইটো পোন্ধৰ দিনৰ ভিতৰত দিব লাগিব এই গোটেই প্ৰক্ৰিয়াটো সমাপ্ত হোৱাৰ ভিতৰত আৰু আমি যিহেতু গম পাইছোঁ আঠাইছ ফেব্ৰুৱাৰীৰ ভিতৰত আমি সমাপ্ত কৰিব লাগিব গতিকে মেণ্ডাটোৰলি আমি পোন্ধৰ মাৰ্চৰ ভিতৰত আমাৰ যিটো ইউটিলাইজেশ্যন চাৰ্টিফিকেট ব্লক একাউণ্টেণ্টৰ হাতত আমি জমা দিব লাগিব আৰু টেকনিকেল যিখিনি স্পেচিফিকেশ্যন আছে অৰ্থাৎ কাপোৰ কিমানখিনি হ'ব লাগিব কি টেকনিকেল কাপোৰৰ লগত টেকনিকেল কথাখিনি যিখিনি আছে সেইখিনিও অলৰেডি গাইডলাইনখন উল্লেখ কৰিছে আপোনালোকে যেতিয়া যোনজন ভেণ্ডাৰকে আপোনালোকৰ টেণ্ডাৰটো দিব তেওঁলোকে যোগান ধৰিব কাপোৰ তেওঁলোকক বাৰে বাৰে ৰিপিটেডলি এইটো মনত পেলাব যে আপোনালোকে কোৱালিটিৰ ক্ষেত্ৰত কম্প্ৰমাইজ নকৰিব আৰু কিমানখিনি পলিষ্টাৰ কিমানখিনি কটন কিমান কিদৰে কিমানখিনি পিএছ ভেলু থাকিব লাগিব কাপোৰখিনিত যিখিনি কথা উল্লেখ কৰিছে সেইখিনি যিমান দূৰ সম্ভৱ সিমান দূৰ ভেন্দৰসকলে যাতে মানি চলে এইবাৰ যাতে কোৱালিটিৰ লগত কম্প্ৰমাইজ নকৰে এই কথাটো আপোনালোকে ৰিপিটেডলি তেওঁলোকক জনাব আপোনালোকে স্ক্ৰীণত দেখা পাইছে আৰু আপোনালোকৰ ওচৰত গাইডলাইনখনো নিশ্চয় আছেই যে কাপোৰৰ কোৱালিটি কেনেকুৱা হ'ব লাগিব কি থাকিব লাগিব স্পেচিফিকেশ্যন গোটেইখিনি দি থোৱা আছে গতিকে ভেন্দৰে যাতে এই স্পেচিফিকেশ্যনখিনি মানি চলি পেলাই কাপোৰৰ যোগান ধৰে সেই কথাটো নিশ্চিত কৰিব আৰু তেওঁলোকক জনাব যাতে যদিহে স্পেচিফিকেশ্যন নিমিলে বা কোৱালিটি বেয়া হয় কম্প্ৰমাইজ হয় তেতিয়াহ'লে আমি কাপোৰৰ যোগানটোক ৰিজেক্ট কৰি দিম আৰু গোটেই কাপোৰ উভতাই দিম গতিকে আপোনালোকে নিশ্চয় গাইডলাইনখিনি গাইডলাইনটি বুজি পাইছে আৰু কিবা অসুবিধা থাকিলে আপোনালোকে কনচাৰ্ণ ব্লক একাউণ্টেণ্ট বা আপোনালোকৰ কনচাৰ্ণ চি আৰ চি কথা পাতি পেলাই সেইমতে আগবাঢ়িব আৰু আশা কৰোঁ এইবাৰ ইউনিফৰ্ম ছাত্ৰ ছাত্ৰীসকলে ভাল কোৱালিটিত পাব ধন্যবাদ